মিউচুয়াল ফান্ড যদি পয়সা ইনভেস্ট করব হয় প্যান কার্ড লাগে, আর প্যান কার্ডর KYC কমপ্লিট করব লাগে। প্যান কার্ডর KYC দুই ধরনের কমপ্লিট করা হয়, এটা হয় CKYC আর এটা হয় EKYC। গতিকে আজি আমি জানিম যে CKYC আর EKYC কি হয়, দুইটার মাঝে পার্থক্য কি হয়, CKYC বা EKYC কেনা ধরনের কমপ্লিট করা হয় আর কি কি ডকুমেন্টস পত্র লাগে। যদি মিউচুয়াল ফান্ডত পয়সা ইনভেস্ট করবলে বিচারি আসা তেতিয়াহলে আজির ভিডিওটো একদম শেষলে চাই যা, প্যান কার্ডর CKYC আর EKYC বিষয়ে জানি লওয়া। তার আগতে কবলৈ বিচাৰো, যদি এতিয়ালৈকে ভিডিওটো লাইক কৰা নাই লাইক কৰি দিয়া, আৰু যদি আসাম বেছ চেনেলক ছাবস্ক্রাইব কৰা নাই আসাম বেছ চেনেলক ছাবস্ক্রাইব কৰি দিয়া। চোৱা, 2012 বৰ্ষৰ আগতে ইনভেষ্টাৰসকলৰ বাবে মেণ্ডেটৰী নাছিলে KYC কৰাৰ বাবে, কিন্তু 2012 বৰ্ষৰ পিছতে SEBI গাইডলাইন হিচাপে KYC কমপ্লিট কৰাটো মেণ্ডেটৰী হৈ গ'ল ইনভেষ্টাৰসকলৰ বাবে। পেন কাৰ্ডৰ CKYC বা EKYC এই পাঁচখন কোম্পানীত কৰিব পাৰিবা, CBL, NSDL, NSE, কাৰ্ভে, কেমছ, এই পাঁচখন কোম্পানীত CKYC বা EKYC কমপ্লিট কৰিব পাৰিবা। এতিয়া জানো যে CKYC কি হয়। KYC মানে আমি সবে জানো কি হয়, সি মানে সেন্ট্রেলাইজ, তেতিয়ালে পুরা আমি পড়িব পাৰো সেন্ট্রেলাইজ KYC। সেন্ট্রেলাইজ KYC টো যদি এভার করা তেতিয়াহলে যিমানে ইনভেস্টিং প্লেটফর্ম আছে, মিউচুয়াল ফান্ড, LIC এনে ধরনের যিমানে ইনভেস্টিং প্লেটফর্ম আছে সবতে ইনভেস্ট করিব পাৰিবা। দ্বিতীয়বার KYC করিব নালাগে, অকল কিন নম্বরটো হলে হয়ে যাব। এতিয়া জানুক CKYC কেনে ধরনের কমপ্লিট করা হয়। চোৱা, CKYC যদি কমপ্লিট কৰিবলৈ হয় তেতিয়াহ'লে কেম্পছ অফিচত যাব লাগিব বা যিকোনো মিউচুৱেল ফাণ্ড হাউচত যাব লাগিব, আৰু তাত যোৱাৰ পিছতে এখন ফৰ্ম ফিল আপ কৰি দিব লাগিব, যোনখন ফৰ্মত নিজৰ নাম, নিজৰ ডেট অফ বাৰ্থ, নিজৰ ইমেইল আইডি, নিজৰ মোবাইল নম্বৰ, পেন কাৰ্ড, তাৰপিছত যিকোনো এখন এড্ৰেছ প্ৰুফ হ'লে হ'ব, এড্ৰেছ প্ৰুফ, ভোটাৰ কাৰ্ড, আধাৰ কাৰ্ড, ড্ৰাইভিং লাইচেঞ্চ, নেৰেগা জব কাৰ্ড, এনেধৰণৰ যিকোনো এখন দিলে হৈ যাব। যেতিয়া ফৰ্মখন ছাবমিট কৰিবা, ফৰ্মখন ছাবমিট কৰাৰ পিছতে সপ্তাহ দিনৰ ভিতৰতে নিজৰ CKYC কমপ্লিট হৈ যাব, আৰু নিজৰ মোবাইল নম্বৰ, ইমেইল আইডিত মেছেজো আহি যাব। মেছেজত এখন PDF ফাইল থাকিব, আৰু PDF ফাইলখন যেতিয়া অপেন কৰিবা নিজৰ 14টা নম্বৰৰে এটা কিন নম্বৰ পাবা, যোনটো কিন নম্বৰ বহুত মেণ্ডেটৰী হয় নিজৰ বাবে। এতিয়া জানক EKYC কি হয় আৰু কেনেধৰণে কমপ্লিট কৰিব পাৰিবা, কি ডকুমেণ্টছ লাগে। EKYC অনলাইন থ্ৰু কৰিব পাৰিবা। যদি EKYC কমপ্লিট কৰিবলৈ হয় নিজৰ আধাৰ কাৰ্ড লাগিব, আৰু আধাৰ কাৰ্ডৰ ৰেজিষ্টাৰ মোবাইল নম্বৰত এটা OTP আহিব, OTPৰে ভেৰিফাই কৰি EKYC কমপ্লিট কৰিব পাৰিবা। কিন্তু মন দিবা, CKYC যদি কমপ্লিট কৰা, যিমান পইচা মৰ্জি হয় সিমান পইচা নিজে ইনভেষ্ট কৰিব পাৰিবা, যিমানে ইনভেষ্টিং ছাইট আছে। আৰু যদি EKYC কমপ্লিট কৰা তেতিয়াহ'লে অকল 50,000 টকা ইনভেষ্ট কৰিব পাৰিবা, 50,000ৰ ওপৰত ইনভেষ্ট কৰিব নোৱাৰিবা। তেতিয়াহ'লে আজি মই কৈছোঁ যে পেন কাৰ্ডৰ EKYC আৰু CKYC কেনেধৰণে কমপ্লিট কৰা হয়, কি ডিফাৰেঞ্চ হয় দুইটাৰ মাজত, কি কি ডকুমেণ্টছ পত্ৰ লাগে। যদি পেন কাৰ্ডৰ CKYC বা EKYCৰ বিষয়ে আৰু জানিবলগীয়া আছে কমেণ্ট বক্সত নিশ্চয় কোৱা, কি জানিবলগীয়া আছে, মই কমেণ্টৰ উত্তৰ 100% দিম। বাই বাই।